Assam Judicial Service Grade 1 এই এক্সামটোৰ মানে নামটো শুনিলে অকণমান এনেকুৱা লাগে যে অলপ ভয় ভয় ভাৱ হয়নে কিন্তু একচুৱেলি নহয় অৱশ্যে এটা খুব ভাল কথা যে যোৱা পৰহি আপোনালোকৰ সন্মুখত গুৱাহাটী হাইকোৰ্টে নটিফিকেশ্যন দিছে আৰু সেইটো হৈছে 12টা পোষ্ট এবাৰ উলিয়াইছে আসাম জুডিচিয়েল সাৰ্ভিস গ্ৰেড 1 ৰ বাবে আৰু আপোনালোকক নটিফিকেশ্যনটোৰ দ্বাৰা আপোনালোকক জনাই দিছে যে পৰীক্ষাত কি আহিব মানে কি পেপাৰছ আহিব কি টপিকছ থাকিব পেপাৰছ আহিব সেই গোটেইখিনি বস্তু জনাইছিলে লাষ্ট কালি এটা ভিডিঅ'ত মই আপোনালোকক গোটেই নটিফিকেশ্যনটো ভালদৰে বুজাইছো বাৰু তাত কি লিখা আছে হলেও আজিৰ এই ভিডিঅ'টোত মই কিছুমান কথা ডিসকাস কৰিম লিগেল ক্লাষ্টাৰৰ ফালৰ পৰা অনলাইন ষ্টুডেন্টস মানে যিসকলে আমাৰ লগত জড়িত হৈ আছে ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি যিসকলে ভিডিও চাই ইউটিউবত জড়িত হৈ আছে সেই গোটেই যিখিনি এক্সপেৰিয়েন্স আছে সেইখিনিৰ লগত কিছুমান কথা শেয়াৰ কৰিবলৈ লগতে কিছুমান কথা যিখিনি কথা ধৰক মই মোৰ ফালৰ পৰা সাজেশন হিচাপে দিব বিচাৰো সেই লৈ পেলাই আজিৰ এই ভিডিওটো প্ৰথমে আৰম্ভ কৰো আমাৰ সিলেবাসখন সো এটা এক্সাম দিয়াৰ আগত আমি জনাটো খুবেই দৰকাৰী যে আমাৰ সিলেবাসখন প্ৰপাৰ কি হয় যদি আমি সিলেবাসখন গমে নাপাওঁ পঢ়ি জানো কিবা এটা লাভ আছে নাই ন গতিকে আমাৰ এখন গ্ৰেড 1 ৰ যেটো সিলেবাস হয় সেই সিলেবাসখনত আমাৰ আছে 21 টাকৈ ল পেপাৰ মানে 21 খনকৈ ল পেপাৰ লগতে আছে অসমীয়া ইংলিশ এপটিটিউড জিকে এণ্ড কাৰেণ্ট এফেয়াৰ্স গতিকে আমাৰ হাতত 21 খন ল পেপাৰৰ উপৰিও এই 6টা টপিক আমাৰ কোৱেশ্চনছ আহিব আমাৰ যিখন প্ৰিলিমছৰ পেপাৰ হয় তাত কোৱেশ্চনছ আহিব গতিকে এতিয়া আপোনালোকে কেনেদৰে পঢ়িব লাগিব তাকে লৈ এই ভিডিঅ'টোত মই অলপমান কম এতিয়া ফাৰ্স্ট হৈছে আপোনালোকে গম পাই গ'ল যে 21 খন ল পেপাৰ হাতত সময় কিমান আছে হেতু কাউন্ট কৰক আমি যদি এতিয়া চাও নৰমালি আগৰ এক্সামৰ যিবিলাক প্যাটাৰ্ন হয় সেই প্যাটাৰ্নৰ মতে চালে আমি নটিফিকেশন দিয়া দিনাখনৰ পৰা ঠিক আমাৰ হাতত থাকে 3 পৰা 4.5 মাহ সময় গতিকে 3 মাহ সময় বুলি আমি মিনিমাম ভাবিলো আৰু ম্যাক্সিমাম আমাৰ 4 টু 5 মাহ সময় কেতিয়াবা হয়তো কিবা কাৰণত লেট হলে হ'ব পাৰে নহলে 3 মাহ এটা আমি ধুনিয়াকৈ পাও গতিকে এই যে 3 মাহটো আমি পালো এই 3 মাহত আমি 21 খন ল পেপাৰ লগতে অসমীয়া ইংলিশ এপটিটিউড জিকে কাৰেণ্ট এফেয়াৰ্স এই গোটেইখিনিকে জানো হাঙুৰি পেলাই লৈ চলিব নালাগিব গতিকে সেই বস্তুটোৰ কাৰণে জৰুৰী হয় আপোনালোকৰ বাবে এটা প্ল্যান এটা ষ্ট্ৰেটেজি এখন টাইম টেবল আৰু লগতে আপোনাৰ কনসিস্টেন্সি এই চাৰিটা বস্তু যদি থাকে তেতিয়া হলে AJS গ্ৰেড 3 1 জি নহক আপুনি আৰামছে ক্লিয়াৰ কৰিব পাৰিব এতিয়া আহক লিগেল ক্লাছৰ ফালৰ পৰা আপোনালোকক ইউটিউবত কি দিয়া হ'ব আৰু ক্লাছত কি দিয়া হ'ব সেইখিনি কথা পাতো সো ফাৰ্স্ট মই আপোনালোকক ক্লাছৰ কথা কওঁ লিগেল ক্লাছৰ ফালৰ পৰা এডভাৰটাইজমেন্ট অলৰেডি যদিও দিছো আকৌ এবাৰ জনাই দিব বিচাৰিছো আমি গ্ৰেড 1 ৰ ক্লাसेस লৈছো আৰু গ্ৰেড 1 ৰ ক্লাছৰ বাবে আপোনালোকে কন্টাক্ট কৰিব লাগিব 8486211616 এই নম্বৰটোত আপোনালোকে অনলি থ্ৰু WhatsApp কন্টাক্ট কৰিব লাগিব তাতে আপোনালোকে হাই আৰু AJS গ্ৰেড 1 বুলি লিখি দিব আপোনালোকক আমাৰ ফালৰ পৰা 24 ঘণ্টাৰ ভিতৰত কল কৰা হ'ব আৰু সেই কল বিলাক ম্যাক্সিমাম কল এবাৰ মই নিজে লম গতিকে আমি নিজে কথা পাতিম গ্ৰেড 1 ৰ প্ৰিপাৰেচন বাবে লিগেল ক্লাষ্টাৰে এটা প্ল্যান এটা ষ্ট্ৰেটেজি এখন টাইম টেবল মেইনটেইন কৰে বিশেষকৈ প্ল্যান আৰু ষ্ট্ৰেটেজি লিগেল ক্লাষ্টাৰৰ হয় আৰু টাইম টেবলটো ষ্টুডেন্টে নিজে টাইম টেবল মেইনটেইন কৰি আমালৈ পঠিয়ায় এতিয়া হল প্ল্যান আৰু ষ্ট্ৰেটেজিটো কি হয় যেহেতু মই অকল ল পঢ়াও মই অকল ল টিচাৰ হে হয় বাকি আমাৰ ইংলিশ এপটিটিউড দৰ বাবে বেলেগ টিচাৰ আছে আৰু অসমীয়াৰ বাবে বেলেগ আছে লগতে জিকে আৰু কাৰেণ্ট এফেয়াৰ্সৰ বাবেও আমাৰ বেলেগ টিচাৰ আছে তেওঁলোকে তেওঁলোকৰ ষ্ট্ৰেটেজি এটা বনাই তেওঁলোকে শেয়াৰ কৰে ষ্টুডেন্টছৰ লগত আৰু মই মোৰ ফালৰ পৰা যেটো লৰ ষ্ট্ৰেটেজি হ'ব হেতু হ'ব 21 খন পেপাৰ ইন 3 মান্থস গতিকে আমি এটা মাহত হয়তো 7 খনকৈ পেপাৰ চাব লাগিব যেহেতু 21 খন পেপাৰ গতিকে 7 3 21 সো এটা মাহত আমি 7 খন পেপাৰ যদি নাচাও হয়তো আমাৰ সিলেবাস কমপ্লিট নহব হেহে আমি এই 7 খন পেপাৰ কেনেদৰে পঢ়িম সেই বস্তুটো মই অকমান কৈ দিও লিগেল ক্লাষ্টাৰৰ ফালৰ পৰা আপোনালোকে যদি এডমিশন লয় তেতিয়া হলে প্ৰথম দিনাখনে আপোনালোকক এটা সিলেবাস শেয়াৰ কৰা হয় এখন সিলেবাস শেয়াৰ কৰা হয় সেই সিলেবাসখনত আপোনালোকৰ প্ৰথম থাকিব যে সেই মাহটোৰ প্ল্যান মানে কোনটো টাইমত কি কৰা হ'ব সেই প্ল্যানটো ধৰক এজ ফৰ এক্সাম্পল প্ৰথম 5 দিন ধৰক এখন পেপাৰ নেক্সট 10 দিন এখন পেপাৰ নেক্সট 5 দিন এখন পেপাৰ তেনেকৈ আপোনালোকক এটা পিৰিয়ডিক এটা টাইমত আপোনালোকক গোটেই বস্তুখিনি দিয়া হ'ব এই যে মই দিলো প্ৰথম ধৰক যেটো 7 দিন হয় সেই 7 দিনত আমি ধৰক এক্সাম্পল কন্ট্ৰাক্টখন পঢ়িম বা আমি ধৰক ট্ৰান্সফাৰ অফ প্ৰপাৰ্টিখন পঢ়িম তো সেই সময়খিনিত সেই
যেটো 7 দিনীয়া সিলেবাস এটা 7 দিনৰ ভিতৰত মই মেনশন কৰি দিছো যে ট্ৰান্সফাৰ অফ প্ৰপাৰ্টি কিন্তু সেই ট্ৰান্সফাৰ অফ প্ৰপাৰ্টিৰ ভিতৰত কি টপিক আমি পঢ়িম সেই টপিকছখিনিও আপোনালোকৰ মেনশন থাকিব সেই টপিকছখিনি যেতিয়া মেনশন থাকিব সেই টপিকছৰ যিখিনি টপিক মানে যিখিনি টপিক মেনশন থাকিব সেই গুটেইখিনি টপিকৰ ওপৰত মই মোৰ ফালৰ পৰা আপোনালোকক PDF ৰূপত নোট প্ৰভাইড কৰিম নোটটো প্ৰভাইড কৰাৰ লগে লগে মই সেই নোটটোৰ ওপৰত আপোনালোকক আভাস দিম অকনমান বুজাই দিম আভাস দিম লগতে কোনটো পইণ্টত আপোনালোকে চাব লাগিব কোনটো নালাগিব সেই গুটেইখিনি বস্তু মই মেনশন কৰিম তাৰ পিছতে সেই দিনটোত আপোনালোকে ৰাতিপুৱা মেছেজ পাই যাব বা আগদিনাখনে পাই যাব আগদিনাখনে যায় একচুয়ালি কাৰণ ৰাতিপুৱালে যদি মই থওঁ তেতিয়াহলে আপোনালোকে হয়তো মেন্টালি প্ৰিপেয়াৰ নহব গতিকে আগদিনাখন পাই গল কাইলে কি পঢ়িম হেহে আপোনালোকে আৰামছে সেই যিটো টপিক মেনশন কৰি দিছো বস্তু দিছো ৰাতিপুৱা শুই উঠি সেই টপিকটোৰ ওপৰত পঢ়ি কমপ্লিট কৰি ৰাতি শুব যিটো টপিক যিদিনাখন দিও কমপ্লিট কৰি আপুনি ৰাতি শুই গল সো আপোনাৰ কাম হৈ গল তেনেকৈ এই যে 7 দিন গল 7 নম্বৰ দিনাখন কোনো নোট না যায় 7 নম্বৰ দিনাখনত বা 8 নম্বৰ দিনাখনত যিদিনাখন মই নোট নিদিম আপোনালোকে পঢ়াৰ পিছত মই এটা দিন গ্যাপ দিও যিটো দিনৰ গ্যাপত মই পৰীক্ষা পাতো গতিকে আপোনাক মই মেনশন কৰি দিম যে আপোনাৰ যেটো মানে সিলেবাস থাকে তাতে মেনশন থাকে কোনটো ডেটত কিমান কোনটো পৰীক্ষা পাতিম গতিকে নোট দিলে অকল নহয় যদি মই অকল নোট দিও হয়তো আপুনি নোটটো গুটাইছে কিন্তু পঢ়া নাই হোৱা যেহেতু আপোনালোকে এতিয়া সদায় কোৰ্টলৈ যায় আপোনালোক সিনিয়ৰ অলমোস্ট গতিকে হয়তো আপোনালোকে পঢ়িব পৰা নাই আৰু মই কেনেকৈ গম পাম আপুনি যে পঢ়া নাই নোটছটো লৈ থৈ দিছে হেতুটো আপোনাৰ লাভ নহল ন কিবা জানো লাভ হল নহলটো গতিকে আপুনি সেইখিনি বস্তু সদায় যে পঢ়িলে পঢ়াৰ পিছত আপোনাক যেতিয়া মই পৰীক্ষা প্ৰথম লম আপুনি হেদিনাখনে শিওর হৈ যাব পাৰিব যে আপুনি প্ৰিপাৰেচনৰ কোনটো লেভেলত আছে কিমানখিনি বস্তু আপুনি পঢ়িছে আৰু আপোনাৰ প্ৰিপাৰেচনটো কেনেকুৱা চলি আছে এই গুটে বস্তুখিনি মই আৰু আপুনি গম পোৱাটো উচিত আপোনাৰ প্ৰিপাৰেচনটো বান্ধি ৰাখিবলৈ হলে আমি মক টেষ্ট পতাটো উচিত হেহে আপোনালোকক মই মক টেষ্ট লম আৰু সেই মক টেষ্টত আপোনালোকে যেতিয়া দিব তেতিয়া আপোনালোকে গম পাব যে এবাৰ মোৰ এইকেইটা টপিক অলৰেডি হৈ গল তাৰ মানে আই এম ডান উইথ দ্য টপিকস বা আই এম ডান উইথ দিস পেপাৰ আপোনাৰ এখনকৈ প্ৰিলিমছৰ পেপাৰ আমি সামৰি যাম আৰু সামৰি যোৱাৰ লগে লগে এটা মাহত যেতিয়া 6খন বা 7খন পেপাৰ আপোনাৰ কমপ্লিট হৈ যাব তেতিয়া আপুনি উৎসাহ পাব তেতিয়া আপোনাৰ লাগিব যে ইয়েস এটো মাহত হৈ গল এতিয়া নেক্সট মান্থৰ বাবে ৰেডি হৈ যাম সো 3 মাহত আমি কমপ্লিট যেটো আমাৰ স্ট্ৰেটেজি থাকিব 3 মাহত আমি সম্পূৰ্ণভাৱে শেষ কৰি 4 নম্বৰ মাহটো যদি আমি পাও যদি গ্ৰেড 1 ৰ এক্সাম অকনমান লেট হয় কিবা কাৰণত তেতিয়া হলে আমি যদি কেনেবাকে 15 দিনো পাও বা এমাহো পাও আমি সেই মাহটোত কমপ্লিট ৰিভিজন মাৰিম সো ৰিভিজনৰ এটা বেলেগ স্ট্ৰেটেজি আৰু প্ল্যান থাকিব তেনেকৈ ক্লাস হয় লিগেল ক্লাষ্টাৰৰ আৰু এতিয়া আহি যাও ইউটিউবত আমি কি কৰিম সো ইউটিউবত আমি সপ্তাহত এটলিষ্ট 3টাকৈ হলেও আমি ভিডিও দিম এমসিকিউ যদি মই পাৰো সদায় দিম যদি মই সদায় নোৱাৰো তেতিয়া হলে এটলিষ্ট 3টাকৈ হলেও ভিডিও দিম সো এমসিকিউ আমি ইউটিউবত ট্ৰাই কৰিম ঠিক আছে প্ৰত্যেকটো সাবজেক্টৰ এমসিকিউ আমি ইউটিউবত ট্ৰাই কৰিম আৰু আপোনালোকে ইউটিউবত ভিডিও পাব ৰাতিপুৱা 7টা বজাত আপোনালোকৰ আহিব 1 নৱেম্বৰৰ পৰা ৰাতিপুৱা 7টা বজাত সদায় গ্ৰেড 1 ৰ বাবে ভিডিও আহিব যেটো এমসিকিউ বেসড হ'ব আপোনালোকে সেই ভিডিওৰ পৰা যথেষ্ট নোটস ধৰক লিখিব পাৰিব বা আপোনালোকৰ এটা এক্সট্ৰা প্ৰেক্টিসো হৈ যাব যদি আপোনালোকে ঘৰতে পঢ়ি আছে প্ৰেক্টিস এটাও হ'ব হেহে আপোনালোকে সেইখিনিও ট্ৰাই কৰিব পাৰে লগতে আপোনালোকে যদি নিজে পঢ়ি আছে এতিয়া আহো এনে ধৰণৰ ষ্টুডেন্টছৰ কাখলৈ যি ধৰক ক্লাস লোৱা নাই যি ধৰক ইউটিউবো নাই চোৱা বাট নিজে পঢ়ি আছে কিবা কাৰণত এই ভিডিওটো প্লেস হৈছে আপোনাৰ মোবাইলৰ পৰা এইটো ভিডিও আপুনি আজি লগাই চাইছে তো আপুনি যদি নিজে ঘৰত পঢ়িছে তেতিয়া হলে তেওঁলোকৰ বাবে কেনেকুৱা ধৰণৰ প্ল্যান হ'ব লাগে হেতু মই কৈ দিও বুলি ভাবিছো আৰু হেতু মই হেতু কৈ দিটো উচিত হয় কাৰণ এনেকুৱা কি হয় ন আপোনালোক হৈছে অলৰেডি সিনিয়ৰ আপোনালোকৰ হাতত সময়ৰ অভাৱ বাকি সব ঠিকে আছে কিন্তু সময়ৰ অকনমান অভাৱ হয় এই সময়খিনিত আপোনালোকে কমপ্লিট নিজকে পুৰা মানে কোর্ট আৰু প্ৰসিডিংছৰ পৰা অকনমান অটৰাই ৰাখিব আপোনালোকে জুনিয়ৰছক কাম দিয়া ষ্টাৰ্ট দি দিয়ক কমপ্লিটলি জুনিয়ৰক আপোনালোকে হেণ্ডওভাৰ দিয়ক আৰু অকনমান আতৰি থৈ নিজকে আতৰাই ৰাখাই আপুনি পঢ়াত মানে সময়খিনি ইনভেষ্ট কৰক যেহেতু 3টা মাহৰ কথাহে আছে পিছত আকৌ হেখিনি আপুনিয়ে চাব লাগিব গতিকে আপুনি হে 3টা মাহৰ কাৰণে নিজকে অকনমান অটৰাই আনি আপুনি উলিয়াওক সময় আৰু আপুনি মই যেনেকৈ লিগেল ক্লাছৰ বাবে প্ল্যান কৰি থৈছো যে এইটো মাহত এখিনি পঢ়িম আপুনি নিজে নিজৰ বাবে প্ল্যান কৰক
প্লেনটো নিজেও কৰিব পাৰি না নিজে নিজৰ বাবে প্লেন কৰক আৰু প্লেনটো কৰিলেই নহ'ব প্লেনটো লাগু কৰক প্লেন এটা হ'লেই নহ'ব সেই প্লেনটো আপুনি মানি চলিব লাগিব সেই প্লেনটোত যিখিনি আপুনি ভাবিছে সেইখিনি কমপ্লিট আপুনি কৰি চলিব লাগিব এটা বান্ধোন লাগিব ক'বলৈ গ'লে এটা বান্ধোন লাগিব সেইকাৰণে যে মই কওঁ যে হয়তো কোচিঙৰ প্ৰয়োজন নহলেও গাইডেন্সৰ প্ৰয়োজন হয় গতিকে আপোনাৰ যদি গাইড বুলি আপুনি নিজৰ মা দেউতাকো ভাবে তেতিয়াহ'লে মা দেউতাকো আপুনি কৈ থব পাৰে যে মা মই নপঢ়িলে কবি বা যদি মোক দেখিছ এই সময়টোত মই ইনে বহি আছো প্লিজ মোক এবাৰ মনত পেলাই দিবি যে মই এতিয়া পঢ়িব লাগিছিলে ইনেহে বহি আছো টিভিটো চাই তেনে ধৰণে আপুনি যাক গাইড বুলি ভাবিব পাৰে তেওঁক আপুনি কৈ থব পাৰে তেওঁ আপোনাক মানে এটা ধৰক ৱাৰ্নিং নহয় এটা এলাৰ্ম দি দিব যে এইটো সময় পঢ়াত ইনভেষ্ট কৰিব পাৰিলা হয় গতিকে তেনেকৈ আপুনি মানে সময় ইনভেষ্ট কৰিবৰ কাৰণে কাৰোবাক হয়তো কৈও থ'ব পাৰে লগতে যদি গাইডেন্সৰ ধৰক লাগে যে গাইডেন্স এটা লাগিছিলে পঢ়াটোত গতিকে তেনেকুৱা ক্ষেত্ৰত আপোনালোকে লিগেল ক্লাষ্টাৰকো কণ্টেক্ট কৰিব পাৰে সেইকাৰণে আপোনালোকে কণ্টেক্ট কৰিব লাগিব 8486211616 এই নাম্বাৰটোত আপোনালোকে তলত দিয়াই থোৱা আছে হোৱাটছএপত কণ্টেক্ট কৰিব আমাৰ ফালৰ পৰা কল যাব আৰু আমি সম্পূৰ্ণ যিটো মানে প্লেন হয় ষ্ট্ৰেটেজি হয় যদিও মই ইয়াত ক'লোঁ আকৌ এবাৰ মই তাতে ভালকৈ আপোনালোকক বুজাই দিম কিবা আৰু এক্সট্ৰা প্লেন থাকিলেও কম আৰু এইকেইটা দিনত এই 3 মাহৰ যিটো জাৰ্নি হয় মানে যিটো 90 দিনীয়া জাৰ্নি হয় প্ৰত্যেক দিনাই পঢ়িবলৈ চেষ্টা কৰিব কনসিস্টেন্সি ইজ টু মাচ পাৱাৰফুল in these cases আৰু consistency এটা single medium হয় যি আপোনাক এই প্ৰিপাৰেচনটোত মানে জাৰি ৰাখিব আৰু এই প্ৰিপাৰেচনটোৰ যিটো ষ্ট্ৰং পইণ্ট হয় সেইটোৱে হৈছে কনসিস্টেন্সি যদি আছে অফ কোৰ্স আপুনি এই এক্সামটো ক্ৰেক কৰিব কাৰোবাৰ মনত বাৰু এনেকুৱা আছে নেকি যে গ্ৰেড 1 দিম জানো এনেকুৱা আছে নেকি যদি এনেকুৱা আছে তেতিয়াহ'লে আপোনালোকক এটা কথা কওঁ গ্ৰেড 1 দিম জানো বুলি ভবাতকৈ যদি ভাবিলে হয় যে গ্ৰেড 1 ওকে ইমান দিন প্ৰেক্টিছ কৰিছো থৰি না ইনে প্ৰেক্টিছ কৰিলো সবটোতো জানাই হৈছো লাহে লাহে আৰু অকনমান জানিলে গ্ৰেড 1 দিব পাৰি আৰু সেইকাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো সেইটোৱে ন 7 ইয়াৰ্স সেইকাৰণে দিছে গতিকে অফ কোৰ্স দিয়ক এক্সাম দি চাওক যদি কোনোদিন দিয়া নাই তেতিয়াহ'লে এবাৰ প্ৰথম দি চাওক তাৰপিছতে পঢ়ক তাৰপিছতে মানে নেক্সট ইয়াৰ কাৰণে ট্ৰাই কৰক যদি একদম নতুন একেবাৰে কোনো দিনে দিয়া নাই এণ্ড ইউ হ্যাভ দ্যাট এজ আৰু যদি আপুনি আগৰ পৰা দিছে কিবা কাৰণত কমপ্লিট মানে ক্লিয়াৰ হোৱা নাই তেতিয়াহ'লে আপোনাৰ প্ৰবলেমটো যদি আপুনি প্ৰিলিমছত ধৰক যোৱাবাৰ বেয়া হৈছে তেতিয়াহ'লে আপোনাৰ প্ৰবলেম হৈছে আপোনাৰ কনসেপ্ট ক্লিয়াৰ নাই আপুনি ভালদৰে পঢ়া নাই আপোনাৰ প্লেন আৰু ষ্ট্ৰেটেজিটো নাই Of course, concept clear to খুব কম হ'ব কাৰণ concept clear নথকা নহয় আপোনালোকে অলৰেডি প্ৰেক্টিছত ভৰি দিছে গতিকে আপোনাৰ যিটো মানে প্লেন আৰু ষ্ট্ৰেটেজি যেটো মই ক'লো এনেকৈ কমপ্লিট কৰিব লাগিছিল 3 মাহত সেই বস্তুটো আপোনাৰ নহৈছিল সেইকাৰণে আপুনি ফেল কৰিলে আৰু যদি আপুনি মেইনছৰ পৰা ঘূৰি আহা এগৰাকী হয় তেতিয়াহ'লে আপুনি মন কৰিব আপোনাৰ আনসাৰ ৰাইটিংত প্ৰবলেম আছে দ্যাট মিন্স আপুনি আনসাৰ ৰাইটিং কৰা ষ্টাৰ্ট কৰিব হৈ গ'ল কাৰণ আপুনি এতিয়াও শিওৰ হ'ব যে প্ৰিলিমছটো মোৰ ওলাই যাব মেইনছত দিগদাৰ আছে গতিকে আনসাৰ ৰাইটিং ষ্টাৰ্ট কৰিবলৈ আপোনাৰ হৈ গ'ল আপুনি কৰক আৰু যদি আপুনি ইন্টাৰভিউ পৰা ঘূৰি আহা ষ্টুডেন্ট হয় বা এস্পাইৰেন্ট হয় তেতিয়াহ'লে আপোনাৰ প্ৰবলেমটো হয়তো মেইনছ প্ৰিলিমছ ইন্টাৰভিউ সবতে 1111% থাকি গৈছে কৰবাত হয়তো প্ৰেজেন্টেশন বেয়া হৈছে কৰবাত হয়তো আপুনি যেতিয়া আপোনাক ইন্টাৰভিউ লৈছিল হয়তো সেই টাইমত আপোনাৰ প্ৰেজেন্টেশন বেয়া আৰু নহয় আপোনাৰ মেইনছত মাৰ্কস কম আৰু নহলে আপোনাৰ কনসেপ্ট ক্লিয়াৰ পটককে মানে কনসেপ্ট ক্লিয়াৰ কথা মই পটককে নকওঁ হলেও কনসেপ্ট কিছুমান ক্ষেত্ৰত হয়তো ক্লিয়াৰ নাছিলে যাৰ কাৰণে আপোনাৰ অকনমানৰ কাৰণে এই গুটে এক্সামটোতে থাকি গ'ল সেয়েহে আজিৰ ভিডিওটোত ইমানখিনিয়ে কথা আৰু ভিডিওটো যদিও শৰ্ট মানে হলেও 15 মিনিটৰ ভিডিওৰ এটা ভিডিও বাট ভিডিওতে যদি আপোনালোকক অকনমান সহায় কৰিছে তেতিয়াহ'লে এটা লাইক নিদিয়াকে একদম নাযাব আৰু লিগেল ক্লাষ্টাৰৰ যিকোনো সহায় সহযোগিতা লাগিলে আপোনালোকে আমাক কন্টাক্ট কৰিব আজিলৈ আহো নমস্কাৰ